এটিএমৰ কাষতে ৰৈ থাকে প্ৰবঞ্চক। সলনাৰে হলাই লৈ এটিএম কাৰ্ড। মহিলাৰ পৰা হৰলুকি 92,000 টকা। নগদ পুনৰ প্ৰবঞ্চকৰ জালত বেংক গ্ৰাহক। এটিএমলৈ গৈ সৰ্বশান্ত হল মহিলা। 10 মিনিটৰ ভিতৰতে হৰলুকি হল মহিলাগৰাকীৰ একাউণ্টৰ পৰা 90,000ৰো অধিক টকা। ভুক্তভোগী মহিলাগৰাকী হৈছে ডিমৰুগুৰিৰ প্ৰণতি বৰা। এছ বি আইৰ এটিএমলৈ মহিলাগৰাকী গৈছিল টকা উলিয়াবলৈ। পিছে এটিএমত টকা নাই বুলি দেখুৱাৰ পাছতে মহিলাগৰাকীৰ ওচৰলৈ আহে এজন যুৱক। যুৱকজনে মহিলাগৰাকীক মিনি ষ্টেটমেণ্ট চাবলৈ কয়। মিনি ষ্টেটমেণ্ট চাওঁতেই যুৱকজনে চলনেৰে মহিলাগৰাকীৰ এটিএম কাৰ্ডখন সলাই আন এখন কাৰ্ড দিয়ে। ইয়াৰ 2 মিনিটৰ পাছতেই মহিলাগৰাকীৰ মোবাইলত মেছেজ আহে টকা উইথড্ৰ হোৱা বুলি। ইয়াৰ পাছতেই মহিলাগৰাকীয়ে আৰক্ষী আৰু বেংকৰ লগত যোগাযোগ কৰে যদিও 92,000 টকা হৰলুকি হয় মহিলাগৰাকীৰ একাউণ্টৰ পৰা। মই কপিলি ফ্ৰণ্টৰ এটিএমটোলৈ গৈছোঁ। এটিএমটোলৈ গৈ পেলাই মই মাৰিছোঁ, তেতিয়া দেখিছোঁ মই পইচা মাৰোঁতে পইচাটো ওলোৱা নাই, মানে বেলেগ এটিএমলৈ যাবলৈ দিছে, পইচা নাই এইটোত। তাৰপিছতে মই এনেকৈ ওলাই আহিব ধৰিছোঁ, তেনেকুৱাতে ল'ৰা এটা মোক দুৱাৰমুখতে আছে। তাৰপিছতে সি ক'লে আপোনাৰ কিবা স্কেনত কিবা এটা মেছেজ আহিছে। এনেকৈ চাইছোঁ, ওচৰত মই বোলো কৈছে মিনি ষ্টেটমেণ্ট মাৰক আপুনি, এনেকৈ ক'লে। তাৰপিছত মই মিনি ষ্টেটমেণ্টটো মাৰিবলৈ হয়ো বাৰু, পইচা কিমান আহিছে চাওঁ। মিনি ষ্টেটমেণ্ট মাৰোঁতে মাৰি পেলাই মই কাগজখন ওলাইছে, মই এনেকৈ জাষ্ট কাগজখন লৈ পেলাই বেগত এনেকৈ ধৰিব যাওঁতে ল'ৰাতে মোৰ এটিএমটোৰ পৰা এনেকৈ এটিএমটো উলিয়াই পেলাই মোক কৈছে মেডাম লওক এইটো। মই লৈ পেলাই গুচি আহিলোঁ। আহি জাষ্ট মই 2 মিনিটেই হোৱা নাই, মোৰতো পইচা মানে মাইনাছ হৈ আছে, কাটিছে পইচা, মেছেজবিলাক আহিছে, এবাৰ 9,500, এবাৰ 8,000। তাৰপিছতে মই এই ডিমৰুগুৰি এইটো এটিএমত মই হেৰি কৰি চালোঁ, চাই পেলাই এইটোতো একো বুজা নাই, মই একোৱেই ওলোৱা নাই। তাৰপিছত ইটাচালি পুলিচ থানালৈ গ'লোঁ। ইটাচালিত এনেকৈ মেডাম এজনী আছে, মেডামে কৈছে আপুনি আপোনাৰ এটিএমটো চাওকচোন, এটিএমটো চেঞ্জ কৰিলে নেকি, কালি কিন্তু এনেকুৱা এটা কেছ হৈছে। তাই এটিএমটো চাইছোঁ, এটিএমটোতো মোৰ নহয়, এটিএমটো বেলেগৰ এটিএম। কৈছোঁ মেডাম এইটো এটিএম চেঞ্জেই কৰি দিলে, কৈছে আপুনি বেংকলৈ যাওক। ঘটনা সন্দৰ্ভত ইটাচালি আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে মহিলাগৰাকীয়ে। ইটাচালি পালোঁহি, ইটাচালিত আই চি আছে, গোটেইখিনি মানুহ আছে আৰু, যে তেখেতসকলেও বেছি টাইম কৰা নাই দেই, কৈছে হেৰি কৰি পেলাই কৈছে আপুনি বেগেতে যাওক, বাকী কি কৰিব লাগে আমি কৰিম, ব্লক কৰিব লাগে খালি। আহিছোঁ, আহি পেলাই মই এফ আই আৰখন দিছোঁ, তাৰপিছত মোক সেইবিলাক কৰিছে মেলিছে। তাৰপিছত মই কৈছোঁ এইটো কলৈ ট্ৰেঞ্চফাৰ হৈছে, কৈছে এইটো দিল্লী কোনোবা এটা একাউণ্টলৈ ট্ৰেঞ্চফাৰ হৈছে। কৈছে 75,000 ট্ৰেঞ্চফাৰ হৈছে, এইকেইটা উইথড্ৰ হৈছে, উইথড্ৰকেইটা ডিমৰুগুৰিতে হৈছে বুলি কৈছে। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ, নগাঁও।